প্রথম সংবাদলৈ স্বাগতম স্টুডিওত মই পাপুৰি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত কৰোনা ভাইৰাছৰ ভয়াবহ ৰূপ ধাৰণ ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 17807 গৰাকীলৈ বৃদ্ধি হোমবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 1001 গৰাকী লোক ইয়াৰে গুৱাহাটীত 513 গৰাকী কৰোনাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত বৃদ্ধি পাইছে গণসংক্ৰমণ মহানগৰীত এই পৰ্যন্ত 7101 গৰাকী কৰোনাত আক্ৰান্ত হৈছে আৰু এই পৰ্যন্ত 45 গৰাকী কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে সুস্থ হৈ ঘৰলৈ উভতিছে 11416 গৰাকী লোক পুনৰ জনাইছো ৰাজ্যত এতিয়া দ্ৰুত গতিত বৃদ্ধি পাইছে ভয়াবহ ৰূপ ধাৰণ কৰিছে কৰোনা ভাইৰাছে ৰাজ্যত আক্ৰান্তৰ সংখ্যা 17807লৈ বৃদ্ধি পাইছে সোমবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 1001 গৰাকী লোক ইয়াৰে গুৱাহাটীত 513 গৰাকী কৰোনাত আক্ৰান্ত হৈছে মহানগৰীত দ্ৰুত গতিত বৃদ্ধি গণসংক্ৰমণ আৰু মহানগৰীত এই পৰ্যন্ত 7101 গৰাকী কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যত এই পৰ্যন্ত 45 গৰাকী কৰোনা আক্ৰান্ত মৃত্যু হৈছে ইফালে যদি সুস্থ হোৱাৰ খবৰ দিওঁ তেতিয়াহ'লে 11416 গৰাকী লোক আৰোগ্য হৈ ঘৰলৈ উভতিছে অৰ্থাৎ যিধৰণে ভয়াবহ ৰূপ ধাৰণ কৰিছে কিন্তু সুস্থ হৈ ঘৰলৈ উভতিছে বা আৰোগ্য হোৱাৰ সংখ্যাও কিন্তু বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যে 45 গৰাকী কৰোনা আক্ৰান্তৰ এই মুহূৰ্তলৈকে মৃত্যু হৈছে আৰু মহানগৰীতে এই পৰ্যন্ত 7101 কৰোনাত আক্ৰান্ত হৈছে উদ্বেগজনকভাৱে ৰাজ্য বৃদ্ধি পাবলৈ ধৰিছে কোভিড ৰোগীৰ মৃত্যুৰ সংখ্যাও শেহতীয়াকৈ কম বয়সীয়া কোভিড ৰোগীৰ মৃত্যুৱে এতিয়া চিন্তিত কৰি তুলিছে ৰাজ্যবাসী শেহতীয়াকৈ কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কেইবাগৰাকীও কম বয়সীয়া ৰোগী গোলাঘাটৰ 31 বছৰীয়া উত্তম দাসৰ পিছত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হ'ল কামৰূপ মহানগৰৰ 30 বছৰীয়া কাৰ্তিক কলিতাৰ ইপিনে সোমবাৰে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কামৰূপ মহানগৰৰ কেশৱ কুমাৰ বৰুৱা আৰু জিএমচিএইচৰ চকু বিভাগৰ সহকাৰী অধ্যাপক ডাক্টৰ জাহান ইকবাল আহমেদৰ আনহাতে মঙলদৈত কৰোনাত আক্ৰান্ত হৈ প্ৰাণ গৈছে এগৰাকী অৱসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষৰ মঙলদৈৰ শৰৎ চন্দ্ৰ চহৰীয়া মৃত্যুৰ পিছত স্বাব টেষ্টত আহিছে কোভিড পজিটিভ কিন্তু কিছু উদ্বিগ্নতাৰ খবৰ এই মুহূৰ্তত আমি পুনৰ কৈছোঁ যি সময়ত কৈ থকা হৈছিলে যে দহ বছৰৰ তলৰ শিশু আৰু 60 বছৰৰ ওপৰ যি ব্যক্তি আছে তেওঁলোক ঘৰতে থাকক আৰু তেওঁলোকৰ বাবে কিছু সমস্যাৰ সৃষ্টি হ'ব পাৰে কিন্তু তাৰ মাজত দেখিবলৈ পোৱা গৈছে যি সময়তে সমস্যা মুক্ত বুলি কোৱা হৈছিলে গতিকে তাৰ মাজত দেখিবলৈ পোৱা গৈছে যে কম বয়সীয়া লোকৰ মৃত্যু হৈছে গতিকে তাকে লৈ এতিয়া চিন্তিত হৈ পৰিছে খোদ স্বাস্থ্যমন্ত্ৰীগৰাকীয়েও উদ্বিগ্নতা প্ৰকাশ কৰিছে কম বয়সীয়া লোকৰ মৃত্যুৱে চিন্তিত কৰি তুলিছে এতিয়া ৰাজ্যবাসীকো শেহতীয়াকৈ কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কেইবাগৰাকীও কম বয়সীয়া ৰোগী গোলাঘাটত 31 বছৰীয়া উত্তম দাসৰ পিছত কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে কামৰূপ মহানগৰৰ 30 বছৰীয়া কাৰ্তিক কলিতাৰ ইফালে যোৰহাটতো আমি জনাইছিলোঁ যোৰহাটৰ এগৰাকী লোকো কম বয়সীয়া আছিল তেওঁ চৰ্দি কাহত ভুগিছিল কভিডৰ কোনো লক্ষণ নাছিল তাৰ পাছতে মৃত্যু সাৱটি লৈছে ইপিনে সোমবাৰে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হ'ল কামৰূপ মহানগৰৰ কেশৱ কুমাৰ বৰুৱা আৰু জিএমচিএইচৰ চকু বিভাগৰ সহকাৰী অধ্যাপক ডাক্টৰ জাহান ইকবাল আহমেদৰ আনহাতে মঙলদৈত কৰোনাত আক্ৰান্ত হৈ প্ৰাণ গ'ল এগৰাকী অৱসৰপ্ৰাপ্ত ভাৰপ্ৰাপ্ত অধ্যক্ষৰ মঙলদৈৰ শৰৎ চন্দ্ৰ চহৰীয়া মৃত্যুৰ পাছত স্বাব টেষ্ট কৰা হৈছিল আৰু স্বাব টেষ্টত আহিছে কোভিড পজিটিভ অৰ্থাৎ দেখিবলৈ পোৱা গৈছে যে দুটা কাৰণ এটা কম বয়সীয়া আৰু আন এটা কোনো লক্ষণ নোহোৱাকৈ মৃত্যু হোৱা এই দুয়োটা কাৰণে এতিয়া যথেষ্ট চিন্তিত কৰি তুলিছে সমগ্ৰ ৰাজ্যবাসী ইতিমধ্যে আমি জনাইছোৱে যে ৰাজ্যত কৰোনাত আক্ৰান্ত প্ৰথমগৰাকী চিকিৎসকৰ মৃত্যু হৈছে জিএমচিএইচৰ প্ৰথমগৰাকী চিকিৎসক কৰোনাত মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে ডাক্টৰ জাহান ইকবাল আহমেদৰ চকু বিভাগৰ সহকাৰী অধ্যাপক আছিল জাহান ইকবাল আহমেদ আৰ টি পি চি আৰু টেষ্টত চিকিৎসকগৰাকীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ জ্বৰ কাহত আক্ৰান্ত হৈ আছিল ডাক্টৰ জাহান ইকবাল আহমেদ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ বাবে অনা হৈছিল চিকিৎসালয়লৈ অনাৰ পথতে চিকিৎসকগৰাকীৰ মৃত্যু হয় পুনৰ জনাইছোঁ প্ৰথমগৰাকী চিকিৎসকৰ মৃত্যুৰ খবৰ আহি পৰিছে কৰোনাত আক্ৰান্ত প্ৰথমগৰাকী চিকিৎসক জিএমচিএইচৰ প্ৰথমগৰাকী চিকিৎসক কৰোনাত মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হোৱা চিকিৎসকগৰাকীৰ নাম হৈছে ডাক্টৰ জাহান ইকবাল আহমেদ চকু বিভাগৰ সহকাৰী অধ্যাপক আছিল জাহান ইকবাল আহমেদ আৰ টি পি চি আৰৰ টেষ্টৰ চিকিৎসকগৰাকীৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ আৰু জ্বৰ কাহত আক্ৰান্ত হৈছিল ডাক্টৰ জাহান ইকবাল আহমেদ শ্বাস প্ৰশ্বাসজনিত সমস্যাৰ বাবে চিকিৎসালয়লৈ অনা হৈছিল আৰু চিকিৎসালয়লৈ অনাৰ পাছতে চিকিৎসকগৰাকীৰ মৃত্যু হৈছে অৰ্থাৎ দেখিবলৈ পোৱা গৈছে যে প্ৰথমগৰাকী চিকিৎসকৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ পৰৱৰ্তী সময়ত জানিব পৰা গৈছে যে কোভিড পজিটিভ তেওঁৰ শৰীৰত জিএমচিএইচৰ প্ৰথমগৰাকী চিকিৎসক আমি পুনৰ এবাৰ কৈছোঁ ডাক্টৰ জাহান ইকবাল আহমেদ আৰু জাহান ইকবাল আহমেদ আছে চকু বিভাগৰ সহকাৰী অধ্যাপক ঘৰতে তেওঁ ট্ৰিটমেণ্ট লৈ আছিলে তেখেতে হস্পিটেলত অহা নাছিলে আজি যেতিয়া ছিৰিয়াছ হ'ল তেওঁ জি এন আৰ চিৰ 6 মাইললৈকে আহিছিলে
কিন্তু তাতে তেখেতৰ পৰলোক প্ৰাপ্তি হয়। এণ্টিজেন টেষ্টটো আমি কৰিছোঁ, কিন্তু মৰণোত্তৰ দেহত এণ্টিজেন টেষ্ট কৰি লাভ আছেনে নাই নাজানো আমি। দৰঙত প্ৰথমগৰাকী কোভিড ৰোগীৰ মৃত্যু। মঙলদৈত মৃত্যু কৰোণা আক্ৰান্ত ৰোগীৰ মৃত্যুৰ পিছত স্বাব টেষ্টত আহিছিল কোভিড পজিটিভ। মৃত লোকজন মঙলদৈ মিলনপুৰৰ হৰত চন্দ্ৰ চহৰীয়া, দুনী মহাবিদ্যালয়ৰ প্ৰাক্তন ভাৰপ্ৰাপ্ত অধ্যক্ষ আছিল চহৰীয়া, জ্বৰত আক্ৰান্ত হৈ আছিল হৰত চন্দ্ৰ চহৰীয়া। ডাক্তৰ শচীন দাসে কৰিছিল লোকজনৰ চিকিৎসা। শনিবাৰে এখন ব্যক্তিগত চিকিৎসালয়লৈ গৈছিল লোকজন। স্বাস্থ্যৰ অৱনতি ঘটাত সোমবাৰে ভৰ্তি কৰাইছিল মঙলদৈ চিকিৎসালয়। মঙলদৈ চিকিৎসালয়তে মৃত্যু হয় হৰত চন্দ্ৰ চহৰীয়া। পুনৰ জনাইছো, দৰঙত প্ৰথমগৰাকী কোভিড ৰোগীৰ মৃত্যু, মঙলদৈত মৃত্যু কৰোণা আক্রান্ত রোগীর মৃত্যুর পিছত সোয়াব টেস্টত আহিছিল কোভিড পজিটিভ। মৃত লোকজন মঙলদৈর মিলনপুরের হরৎচন্দ্র চহরিয়া, দুনী মহাবিদ্যালয়ের প্রাক্তন ভারপ্রাপ্ত অধ্যক্ষ আছিল চহরিয়া, জ্বরত আক্রান্ত হয়ে আছিল হরৎচন্দ্র চহরিয়া। ডাক্তর শচীন দাসে করেছিল লোকজনের চিকিৎসা। আর শনিবারে এখন ব্যক্তিগত চিকিৎসালয়লৈ গৈছিল লোকজন। স্বাস্থ্যৰ অবনতি ঘটাত সোমবারে ভর্তি করা হয়েছিল মঙলদৈর সিভিলত। মঙলদৈর সিভিলতে মৃত্যু হয় হরৎচন্দ্র চহরিয়া। লকডাউনত মহানগরীর মাছ মাংসর হোম ডেলিভারি ব্যবস্থা করা হয়েছে। ঘরে ঘরে গিয়ে বিক্রি করব পাৰিব মাছ মাংস। সোমবারের শুক্রবার মাছ মাংসর হোম ডেলিভারিত অনুমতি প্রদান করা হয়েছে। পয়া 10 বজার বিয়লি 4 বজার ভিতর ঘরে ঘরে বিক্রি করব পাৰিব মাছ মাংস। কুরিয়ার আর ই কমার্স সেবাটো অনুমতি প্রদান করা হয়েছে। সোমবারের শুক্রবার বহাল থাকিব কুরিয়ার আর ই কমার্স সেবা। পয়া 9 বজার বিয়লি 4 বজালেকে কুরিয়ার আর ই কমার্স সেবার অনুমতি দিয়া হয়েছে। পুনৰ জনাইছো, যেহেতু সম্প্রসারণ করা হয়েছে লকডাউনের এটা সপ্তাহ আর আজি দ্বিতীয় দিন, গতি এই সময়সাত এটা ভাল খবর যেহেতু গুৱাহাটীবাসীর বাবে, কারণ এই সময়সাত মাছ মাংসর হোম ডেলিভারির ব্যবস্থা করে দিয়া হয়েছে। কারণ ইয়ার পূর্বে শাক পাচলির ব্যবস্থা করে দিয়া হয়েছিল ঘরে ঘরে, আর ঘরে ঘরে গিয়ে বিক্রি করব পাৰিব মাছ মাংস। এটা সময় বান্ধি দিয়া হয়েছে, সোমবারের শুক্রবারলেকে মাছ মাংসর হোম ডেলিভারিত অনুমতি প্রদান করা হয়েছে। পয়া 10 বজার বিয়লি 4 বজার ভিতর ঘরে ঘরে বিক্রি করব পাৰিব মাছ মাংস। কুরিয়ার আর ই কমার্স সেবাটো অনুমতি প্রদান করা হয়েছে। সোমবারের শুক্রবারলেকে বহাল থাকিব কুরিয়ার আর ই কমার্স সেবা। পয়া 9 বজার বিয়লি 4 বজালেকে কুরিয়ার আর ই কমার্স সেবাত অনুমতি দিয়া হয়েছে।